নমস্কাৰ আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজিৰ ভিডিঅটোত মই আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্টৰ বাবে যেটো মক টেষ্টৰ সিৰিজ বনাইছিলো তাৰ পাৰ্ট 6 ডিসকাস কৰিম যদি আপোনালোকে ইয়াৰ আগৰ পাৰ্ট কিটা চোৱা নাই তেন্তে ডেসক্ৰিপচনতে ইয়াৰ লিংক পাব তাত গৈ আপোনালোকে টেষ্ট কিটা দি দিব পাৰিব তো আজিৰ এই টেষ্টটোত টোটাল 25 টা প্ৰশ্ন আছে আৰু প্ৰত্যেকটো প্ৰশ্নৰ বিপৰীতে 1 নম্বৰ গৈ আছে আপোনালোকৰ কিমানটা শুদ্ধ হয় মোক কমেন্ট কৰি জনাব তো আজিৰ প্ৰথম প্ৰশ্নটো হৈছে Rigbedot tolor kunkhon nodir naam ullekh nai. Which of the following rivers is not mentioned in the Rigbedo? To Periyar hoy, Indus river hoy, Saraswati ne Jamuna nodi hoy. Thik ase, yaror huddotor hoba option e Periyar nodir bikhoye Rigbedot kono dhoroner ullekh nai. Baki Hindu Saraswati Jamuna egutei nodi kekhoner bikhoye Rigbedot ullekh ase. Rigbedor homoiswat kunjon Bhagavanok mukhya sthan diya hoisil. Which god was given the chief place during the Rigbedic period? To your Hudotor option A, Indra Debok Rigbedor Homoiswat, Sesto Bhogovan Hisabe, Mukhostan, Diahusil Mosinramor Gor Borokunor Poriman, Kiman. What is the average rainfall of Mosinram? A Mosinram Taikon Asile Amar, Utrobansalor, Meghalaya Rajyot. Aru Yate Pitibi Atatko, Bosori, Horbusso Porimane Borokun Hoi. To Yat Borokunor Poriman to Makudise, Jodi Apnologa Zane, comment Korok. Your Hudotor option A. 1240 centimeter প্রত্যেক বছরে বরষুণ হয় মসিনরামত অসমৰ কোনখন জিলাত সৰ্বাধিক ধান উৎপাদন হয় হুইচ ডিস্ট্ৰিক্ট ইজ দা লাৰ্জেস্ট প্ৰডিউচাৰ অফ পেডি ইন আসাম ইয়াৰ শুদ্ধতৰ হ'ব অপচন ডি কামৰূপ ৰুৰেল বা কামৰূপ গ্ৰাম্যত অসমৰ আটাইতকৈ সৰ্বাধিক পৰিমাণে ধান উৎপাদন হয় হৰপ্পা সভ্যতা কিমান চনত আৱিষ্কৃত হৈছিল ইন হুইচ ইয়াৰ ৱাজ দা হৰপ্পান সিভিলাইজেচন ডিসকভাৰ্ড Yar Hudotor Hoba option A, Unesco question not Horapa Hibota Abiskar Hoisil. In 1921, the Horopan civilization was discovered. Pithibir Mut Panir, Kiman Hotanko, Linia. What percentage of the Earth's total water is saline? To Pithibir Atatko Besiporimano Panikini, Amar the Pascon Mohagor as a Pascon Mohagor de Asse, Aruamizanose Mohagor Panibur, Lunia. কটিকে যদি আমি অপশন সাইডে চাও তেন্তে আটাইতকৈ বেছি পৰিমাণৰ অপশনটো দিয়া আছে অপশন এ 97.5 শতাংশ গটিকে ইয়াৰ পৰা আমি কমন সেন্স লগাইও ইয়াৰ অপশনটো কথা আমি ক'ব পাৰো যে 97.5 শতাংশ পৃথিৱীৰ মুঠ পানীৰ লুনিয়া গোলকীয় উত্তাপ বৃদ্ধিৰ ফলত তলৰ কোনটো সংঘটিত হয় হুইচ অফ দা ফলোইং অকাৰ্স এজ এ ৰিজাল্ট অফ গ্লোবাল ওয়াৰ্মিং যদি আপোনালোকে জানে কমেন্ট কৰক খাদ্যৰ অনাটন হয় অনাবৃষ্টি জলবায়ু পৰিৱৰ্তন নে মুদ্ৰা পৰিৱৰ্তন তো এটুটো নহয় চেঞ্জ ইন কাৰেন্সি টু কেতিয়াও গ্লোবাল ওয়াৰ্মিংৰ ৰিজাল্ট হ'ব নোৱাৰে তো ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপচন সি ক্লাইমেট চেঞ্জ ইজ দা ৰিজাল্ট অফ গ্লোবাল ওয়াৰ্মিং তো গোলকীয় উত্তাপ বৃদ্ধিৰ ফলত জলবায়ুৰ পৰিৱৰ্তন হয় হোয়াৰ ডিড দা বেটল অফ পথুৰাঘাট টেক প্লেস পথুৰাঘাটৰ ৰণ কোট সংগঠিত হৈছিল তো কেতিয়া সংগঠিত হৈছিল হেতুটো আমি জানো যে 1894 চনত হৈছিল পথুৰাঘাটৰ ৰণ আৰু ইয়া কোনখন ডিস্ট্ৰিক্টত হৈছিল ইয়াৰ শুদ্ধতৰ হ'ব অপচন ডি দৰং ডিস্ট্ৰিক্ট বা দৰং জিলাত পথুৰাঘাটৰ ৰণ হৈছিল বামুনী কোঁৱৰৰ আহোম নাম কি আছিল হোৱাট ওয়াজ দা আহোম নেম অফ বামুনী কোঁৱৰ তো বামুনী কোঁৱৰ এটা আহোম স্বৰ্গদেউৰ আহোম স্বৰ্গৰাজনৰ নিকনেম আছিল তো তেওঁ কোন আছিল তো ইয়াৰ শুদ্ধতৰ হ'ব অপচন সি সুদাংফা বামুনী কোঁৱৰৰ এটা আহোম নাম আছিল বামুনী কোঁৱৰৰ আহোম নামটো সুদাংফা কোন স্বৰ্গদেউৰ ৰাজত্বকালত ধোদৰ আলি নিৰ্মাণ হৈছিল ডিউৰিং দা ৰেইন অফ হুইচ আহোম কিং ধোদৰ আলি ওয়াজ বিল্ড তো এটো মই কমিউনিটি হুদিছো আপোনালোক সকলোৱে ইয়াৰ হুদ্ধতৰি দিছে প্ৰায়বোৰ মানুহে তো ইয়াৰ হুদ্ধতৰ অপচন সি গদাধৰ সিংহৰ দিনত ধোদৰ আলিটো নিৰ্মিত হৈছিল গায়ত্ৰী মন্ত্ৰ কোনে ৰচনা কৰিছিল হু কম্পোজড দা গায়ত্ৰী মন্ত্ৰ বিশ্বামিত্ৰ ইন্দ্ৰ ৰজা পৰীক্ষিত নে বশিষ্ঠ ঠিক আছে ইয়াৰ হুদ্ধতৰ হ'ব অপচন এ বিশ্বামিত্ৰ গায়ত্ৰী মন্ত্ৰটো ৰচনা কৰিছিল গায়ত্ৰী মন্ত্ৰ was composed by বিশ্বামিত্ৰ নালন্দা বিশ্ববিদ্যালয় কোনখন ৰাজ্যত অৱস্থিত নালন্দা ইউনিভাৰ্সিটি ইজ লোকেটেড ইন হুইচ ষ্টেট অফ ইন্ডিয়া তো ইয়াৰ শুদ্ধতৰ হ'ব অপচন এ বিহাৰ বিহাৰ ৰাজ্যত নালন্দা বিশ্ববিদ্যালয়খন অৱস্থিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক কিমান চনত বিশ্ব ঐতিহ্য স্থান হিচাপে ঘোষণা কৰা হৈছিল In which year Kaziranga National Park considered as a World Heritage Site? To a World Heritage Site by Bisher Oitizo Ketohomo UNESCO Circuit Dia. to Kaziranga Ketia Security Disil. Echindemoy, Abnargo Koitonde, Kaziranga Zetia Security Disil, Detia Amar Homore, Mana Cresto Danconogo, UNESCO, Bisso it is the Keto Hisabe, Gukuna Gorisil. To a son to a seal of Sone, UNESCO, Ponsaki Sonor. Ohomor Econ Bihot Nodi, Borak or Moor, Doigo, Kiman. What is the total length of Borak River? Tigasa Borak Nori total length still about 900 kilometer. But prior 900 kilometer still Borak Nori, Moor Doigo. To Moyat Abnargo community question is a reasoning or logoda master Ketaman question Lusu. Go to Gayar from a master by reasoning or Ketaman question Lusu. To Nodir part Onupat Jodi Noi Hoi, Homanupat, Upokul Onupat, Kihobo. Noir কাকতে আছে নৈ পার গটিকে উপকূল কিহৰ পাৰত থাকিব এটো নিশ্চয় অপচন বি হ'ব সাগৰৰ পাৰতে উপকূল থাকে ঠিক আছে তো এনেকুৱা ধৰণৰ মেন্টাল ৰিজনিং কিছুমান আহে তেছক ক্ৰিকেট অনুপাত বেট সমানুপাত হকি অনুপাত কি হ'ব ক্ৰিকেটত যেটো বল ব্যৱহাৰ কৰা হয় সেই বলটো কোবাবলৈ বেট ব্যৱহাৰ কৰা হয় গটিকে হকি খেলটো এটা বল ব্যৱহাৰ কৰা হয় সেই বলটো কোবাবলৈ কি ব্যৱহাৰ কৰা হয় এটো আমি জানো যে হকি ষ্টিক ব্যৱহাৰ কৰা হয় গটিকে যদি আমি অপচন কেটাৰ ভিতৰত চাওঁ তেন্তে অপচন এ হয় আৰু উডটৰ ষ্টিক বা হকি ষ্টিকক ব্যৱহাৰ কৰা হয় হকি খেলৰ বলটো কোবাবলৈ ঠিক আছে গটিকে 17 নম্বৰ অপচন প্ৰশ্নৰ উডটৰ অপচন এ ষ্টিক ঘড়ী অনুপাত সময় সমানুপাত থাৰ্মোমিটাৰ অনুপাত কি হ'ব সা সময় জুখিবলৈ ঘড়ী ব্যৱহাৰ কৰা হয় আৰু গটিকে ইয়াত কি বস্তু ব্যৱহাৰ কৰা হয় যাৰ দ্বাৰা থাৰ্মোমিটাৰ এটাক জুখা হয় গটিকে আৰ হুডটৰ বা অপচন ডি টেম্পাৰেচাৰ বা উষ্ণতা জেনেৰেলি আমি কওঁ যে আজি বুলে 37 ডিগ্ৰী সেলসিয়াস গৰম হৈছে আৰু এই 37 ডিগ্ৰী সেলসিয়াস তো আমাৰ মানুহৰ দেহৰ যেটো উষ্ণতা বজাই ৰাখিব লাগে জীৱিত থাকিবলৈ হেতু হয় তো গটিকে ইয়াৰ হুডটৰ বা অপচন ডি টেম্পাৰেচাৰ বা উষ্ণতা সাৰ্কুল বা বৃত্ত অনুপাত যদি ঘেৰ হয় সমানুপাত বৰ্গ অনুপাত কি হ'ব সাৰ্কুল বা ঘেৰ বুলি যদি আমি অসমত কওঁ বা সাৰ্কামফাৰেন্স বুলি কলে এটো এই যেটো আমাৰ গোল এই ঠাইটুকাকে বুজাই গোল এটো হ'ব সাৰ্কামফাৰেন্স বা অসমত পৰিসীমা গটিকে স্কয়াৰটো যদি লওঁ তেন্তে স্কয়াৰটো যদি আমি সাউৰাউণ্ডটো চাওঁ এটো তাৰ পৰিসীমা হ'ব বৃত্তৰ ক্ষেত্ৰত বা সাৰ্কুলৰ ক্ষেত্ৰত তাত সাৰ্কামফাৰেন্স বুলি কোৱা হয় আৰু স্কয়াৰৰ ক্ষেত্ৰত তাক পেৰিমিটাৰ বা পৰিসীমা বুলি কোৱা হয় গটিকে 19 নম্বৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব অপচন এ পেৰিমিটাৰ বা পৰিসীমা যুদ্ধ অনুপাত মৃত্যু সমানুপাত ধোঁৱা অনুপাত কি হ'ব সক যুদ্ধৰ ফলত মৃত্যু হয় গটিকে ধোঁৱাৰ ফলত কি হ'ব এই অপচন কিটাৰ ভিতৰত কি হ'ব আপোনালোকে যদি জানে কমেন্ট কৰক সক যুদ্ধৰ ফলত যদি মৃত্যু হয় সমানুপাত ধোঁৱাৰ ফলত কি হ'ব পলিউশন হ'ব বা প্ৰদূষণ হ'ব গটিকে আৰু শুদ্ধ উত্তৰ অপচন সি পলিউশন অসমৰ ব্ৰহ্মপুত্ৰ আৰু বৰাক নদীৰ অৱবাহিকা দুটাৰ বিচ্ছেদক পাহাৰটোৰ নাম কি What is the name of the mountain that separates the Brahmaputra and Borak River Valley in Assam? Jodi ami option side asau tende option C hobe hudotor Boral Pahare Ohomar Brahmaputra aru Borak Nodir obobahika dutak pithok kore. So eto ta khub important question enukar dhoroner proshnobor Assam government exam ot ahise reasoning or Daya has brother Anil. Daya is the son of Chandra. Bimal is Chandra's father. In terms of relationship, what is Anil of Bimal? To apnaloge last to prothomte gurutwa dibo Anil of Bimal ba Anil Bimalor kun hoy to prothomte apnaloge yar ki kini details dia ase ekhini likhi lok so prothomte dia ase amak Daya aru ephele dia ase Anil Daya aru Anil duijon kokai bhai thik ase kokai bhai to moi ene dore dekhalu aru teolukor bapekor naam asil ba Dayar Chandor putek gotike Chando hoise Daya aru Anilor pitri यार होल की होल Chandra होल अको आमाक दिसे जे Bimal Chandor बापेक ठीक Chandor बापेक कोन Bimal तो आमाक एक क्लास टोट क्वेश्चन तो की उठिसे आपनालोगे साक Anil Bimalor कोन होय बा व्हाट इज Anil ऑफ Bimal आमाक Anil आरो Bimalor रिलेशनशिप तो हुदिसे Bimalor Anil कोन होय बा Anil Bimalor की होय जदि आमी ऑप्शन साइडा साउ तेंते ग्रैंडसन होबो बा नाती होबो यार हुद्दर Anil বা Anil Bimalor নাতিয়েক ঠিক আছে এতিয়া হ 23 নম্বৰ প্ৰশ্নলৈ যদি আপোনালোকে বুজি নাই পা মোক WhatsApp কৰিব মই তাত পুনৰ বুজাবলৈ চেষ্টা কৰিম What is the LCM of 2,3,7 2,3,7 ৰ লসাগু কিমান সক এই গুটেকিটা নাম্বাৰ বা 2 3 7 এই কিটা হৈছে আমাৰ prime number বা অসমীয়াত মৌলিক সংখ্যা আৰু এই মৌলিক সংখ্যাৰ ক্ষেত্ৰত যদি আমাক এলসিএম উলিয়াবলৈ দিয়ে তেন্তে আপোনালোকৰ সংখ্যা কেইটা পূৰণফলে হ'ব তাৰ এলসিএম গটিকে 2 × 3 × 7 ইকুৱেল হ'ব আপোনাৰ 42 3 গুণ 6 7 গুণ 42 গটিকে অপচন এ বাই শুদ্ধতৰ 42 যদি মৌলিক সংখ্যা হয় মৌলিক সংখ্যাৰ ক্ষেত্ৰত আপোনালোকে এই সংখ্যা কেইটা পূৰণফলটো তাৰ এলসিএম বা লসাগু হ'ব তলৰ কোনটো সংখ্যা 220 তকৈ 5% বেছি which number is 5% greater than 220 220 তকৈ 5% বেছি গটিকে আমি প্ৰথমতে 220 ৰ 5%টো উলিয়াই ল'ব লাগিব তো যিকোন এটাৰ শতাংশ যদি আমাক দিয়া থাকে তেন্তে আমি পূৰণ চিন দিলো কিমান শতাংশ উলিয়াব লাগে আমাক 5% বা 5% বুলি দিছে তো 5 টো ওপৰ লিখি ললো আৰু শতাংশ যেটো দিয়া আছে গটিকে তলত 100 দিলো তো এটো যদি আমি এটা ক্যালকুলেট কৰিব লাগিব ক্যালকুলেট কৰিলে আমি পাম 220 ৰ 5% টো তো যদি আমি ক্যালকুলেট কৰো 1 5 গুণ 5 কটাকটি কৰিলো এটো 5 20 100 হল এটো 0 এ এটো 0 আমি কাটি দিলো আৰু এটো 2 এ 22 গ'ল আপোনাৰ 11 বা 2 ঘং 22 গটিকে 220 ৰ 5% হল আমাৰ 11 তো ইয়াত আমাক খুদিছে কি তলৰ কোনটো সংখ্যা 220 তকৈ 5% বেছি গটিকে সক বেছি হল 11 যদি আমি সংখ্যাটো যদি চাব যাও 220 যোগ 11 আমি কিমান পাম 231 পাম গটিকে ইয়াৰ শুদ্ধতৰ হ'ব অপচন এ 231 বা 231 হৈছে 220 তকৈ 5% বেছি এটা হামান্তৰিকৰ কালি যদি 50 cm স্কয়াৰ হয় এটো স্কয়াৰ হ'ব লাগে কালিটো স্কয়াৰ আৰু হামান্তৰিকটোৰ ভূমি যদি 5 cm হয় তেনে হলে উন্নতি কিমান এটো মই প্যারালেলোগ্রাম লিখিব লাগিছিল তো আপোনালোকে চাই লব কেতিয়াবা টাইপিং মিস্টেক হৈ যায় if the area of parallelogram is 50 cm and the ground of the parallelogram is 5 cm what is the height or altitude of the parallelogram তো প্ৰথমে আপোনালোকে parallelogram বা হামান্তৰিকটো চাই লওক চক হামান্তৰিকৰ বিপৰীত বাহুডাল এইডালক এডলক কবা আপোনালোকৰ বিপৰীত বাহু এই বিপৰীত বাহুডাল সমান আৰু সমান্তৰাল এইডাল আৰু এইডাল সমান আৰু সমান্তৰাল তো এইটো কোৱা হয় আপোনাৰ ভূমি বা গ্ৰাউণ্ড বুলি কোৱা হয় আৰু এইটো উন্নতি বা হাইট বা এল্টিটিউড বুলি কোৱা হয় হামান্তৰিকৰ কালিৰ ক্ষেত্ৰত আপোনালোকে এটা কথা মনত ৰাখক এৰিয়া বা অসমীয়াত কালি কালি সমান আপোনাৰ h * b h টো আপোনালোকৰ উন্নতি বা অসমত উন্নতি হয় আৰু এটো হৈছে বি টো মানে হৈছে আপোনালোকৰ ভূমি ঠিক আছে এৰিয়া আমাক দিয়া আছে 50 cm স্কয়াৰ আৰু হাইট টো আমাক উলিয়াব লাগে আমি এজ ইট ইজ লিখি দিলো আৰু আমাক ভূমিটো বা গ্ৰাউণ্ড টো দিয়া আছে 5 cm তো ইয়াত আমি h ৰ ভ্যালুটো উলিয়াব লাগে তো h ৰ ভ্যালু কিমান আমাক কিমান হল 50 হল এই cm টো ইয়াৰ লগত এটা cm থাকিব ইয়াৰ লগত এটা cm থাকিব তো cm আমি কাটি দিব পাৰিম তো ইয়াত থাকিব তললৈ আহিব 5 আৰু হাইট টু হ'ব কিমান হৈ গ'ল ইকুৱেল 10 cm থাকি গ'ল ঠিক আছে গটিকে আৰু হুডৰ পৰা অপচন এ 10 cm হ'ব আমাৰ প্যারালেলোগ্রামটো হাইট বা এল্টিটিউড ঠিক আছে আজিলৈ ইমানে যদি আপোনালোকে ভিডিওটো চাই ভাল পালে তেন্তে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব যদি কোনোবা লগৰ বন্ধু বান্ধৱী আসাম কমেন্টৰ এক্সামৰ বাবে প্ৰিপাৰেচন কৰি আছে তেওঁলোকলৈ চেনেলটো শেয়াৰ কৰি দিব